নমস্কাৰ সকলোকে। আমাৰ ঘৰত কিছুমান বাঁহৰ টাব আছে, মানে বাঁহ গছৰ পাব কাটি কাটি কিছুমান টাব আমি কৰিছিলোঁ। এইখিনি প্ৰায় 5-6 মাহমান হ'ল আমাৰ অনা, আৰু অনাৰ সময়ত কেঁচা আছিলে যদিও মই ইয়াত কিছুমান লাকি বেম্বো ৰুই থৈছিলোঁ। আৰু এতিয়া ইমানখিনি এনেকৈ ডাঙৰ ডাঙৰ ফুলখিনি ধুনীয়াকৈ বাঢ়িছে, আৰু এতিয়া টাবখিনি যথেষ্ট লেতেৰা হৈ আছে। গতিকে এইখিনি অকণমান চাফ চিকুণ কৰি আৰু পেইণ্ট কৰি পেলাই ধুনীয়া কৰি আপোনালোকক দেখুৱাই আছোঁ। এয়া চাচাই কৰি আছে, তাৰপিছত আপোনালোকক দেখুৱাম। চাচাই আমাৰ ঘৰ বনোৱাৰ পৰা দুৱাৰ খিৰিকী বাৰ্ণিছ কৰা কাম কৰি থাকে আৰু আজিও কৰি আছে। এয়া এই গোটেই টাবখিনি চাচাৰ চাফা কৰা হৈ গ'ল। এয়া চাচাই পেইণ্ট কৰি আছে, কিন্তু টাবকেইটা পেইণ্ট কৰাত ইমান ভাল লগা নাই যিমান বাৰ্ণিছ কৰাত ভাল লাগিছিল। গতিকে দুটা বাৰ্ণিছ কৰিলে, দুটা পেইণ্ট কৰিলে চাই লওঁ যিটো ভাল লাগে সেইটোৱে কৰা। পলিছ কৰা হৈ গ'ল। দুটা প্ৰথমতে পলিছ কৰাইছিলোঁ আৰু দুটা পেইণ্ট কৰাইছিলোঁ। পেইণ্ট কৰাই চাইছিলোঁ কেনেকুৱা হয়। এই দুটা পেইণ্ট কৰা টাব মই বেলেগকৈ ৰাখিছোঁ। পেইণ্টতকৈ আচলতে পলিছটো বেছি ভাল লাগিলে, কাৰণ পলিছত মানে যিখিনি গা গছৰ সৌন্দৰ্য, সেই সৌন্দৰ্যখিনি ধুনীয়াকৈ ওলাই পৰে, আৰু পেইণ্টত কিন্তু সকলোখিনি ঢাক খাই যায়। সেয়েহে পেইণ্টটো ইমান ভাল নাপালোঁ। আচলতে পেইণ্টটো কালাৰটোৰ কাৰণে হ'ব পাৰে, বেলেগ কালাৰ কৰিলে হয়তো ভাল লাগিলে হয়, কিন্তু আমাৰ সেই মুহূৰ্তত সেইটো কালাৰে আছিলে কাৰণে সেইটো নকৰালোঁ, পলিছ কৰাই দিলোঁ। আৰু বাঁহটোৰ কথা কওঁ, বাঁহটো অসমততো বিভিন্ন প্ৰজাতিৰ বাঁহ পোৱা যায়, তাৰ ভিতৰত এইটো হৈছে মকাল বাঁহ বুলি কয়। আৰু ইয়াত আমাৰ 300 টকা পৰে এটা বাঁহত, আৰু সেই এটা বাঁহৰ পাপকৈ এইখিনি টাব কৰা হৈছে। বাঁহটোৰ আগৰ টাবখিনি কিন্তু আগৰ মানে পাপখিনি ইমান ভাল নহয়, গুৰিখিনি বেছি ভাল হয় টাব কৰিবলৈ, বহুত দিন থাকে। অৱশ্যে এই বাৰ্ণিছ আৰু পেইণ্টৰ ভিতৰত বাৰ্ণিছ ভাল লগাটো মোৰ একান্তই ব্যক্তিগতভাৱে ভাল লগা কথা। এইটো সকলোৰে বাবে বেলেগ বেলেগ হ'ব পাৰে, গতিকে বাৰ্ণিছেই যে ভাল সেইটো নহয়, পেইণ্ট যদি ভালকৈ কৰে খুবেই ভাল লাগিব। আপুনিও জনাব বাঁহত পেইণ্ট ভাল লাগে নে বাৰ্ণিছটো ভাল লাগে। আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। যদি ভাল পালে তেতিয়াহ'লে এটি লাইক কৰিব বুলি আশা কৰিলোঁ, আৰু যদি প্ৰথমবাৰৰ কাৰণে চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ। পৰৱৰ্তী ভিডিঅ'ত আকৌ লগ পাম। চাই থাকিব ট্ৰেভেলাৰ উইথ ৰশ্মি।